প্রায় 1000 বছৰ আগৰ কথাবোৰ কবলৈ আৰম্ভ কৰিছোঁ। তাৰো কিছু আগলৈ গলে আপুনি গম পাব তেতিয়া আমাৰ এই ভাৰত ভূখণ্ড এখন সমৃদ্ধিশালী দেশ আছিল। যদিও বা 712 খ্ৰীষ্টাব্দত মহম্মদ বিন কাছিমে ভাৰত আক্ৰমণ কৰিছিল, তাৰ পিছত 10ম শতিকাত তুৰ্কী জনগোষ্ঠীয় শাসকসকলে তেতিয়াৰ ভাৰত ভূখণ্ডত আক্ৰমণ চলায়। এয়া হ'ল ইছলামিক আগ্ৰাসন বা ইছলামিক আক্ৰমণৰ কথা কৈছোঁ। আচলতে বৰ্তমানৰ উত্তৰ ভাৰত এলেকাত মহম্মদ ঘুৰীৰ শাসনকাল আৰম্ভ হোৱাৰ পিছত কিছু কথাকাণ্ডই ভাৰতীয় সভ্যতা সংস্কৃতিত যথেষ্ট আঘাত আনিছিল। এক অৰ্থত ভাৰতীয় সভ্যতা সংস্কৃতিৰেই ৰূপ সলনি হৈ গৈছিল। সেই সময়ছোৱাত অৰ্থাৎ তাৰ আগুৱা পিছাকৈ তেতিয়াৰ ভাৰত ভূখণ্ডত চলা ইছলামিক আক্ৰমণৰ সময়ত বহু অবিবাহিত হিন্দু যুৱতীক বিয়া হ'বলৈ বাধ্য কৰোৱা হৈছিল। ল কৰ্ণাৰৰ তথ্যমতে হিন্দু যুৱতী ধৰ্ষণৰ বলি হৈছিল। বিয়াত বহিবলৈ জোৰ জুলুম কৰা হোৱা বুলিও কিছুমান ইতিহাসবিদে ক'ব খোজে। দিল্লীত তেতিয়া শাসন চলোৱা হৈছিল শ্বৰিয়া আইনৰ অধীনত। আনকি বহু সৰু সুৰা ৰাজ্যৰ সৈতে যুদ্ধৰ মাজতো ৰাজকন্যা পৰ্যন্ত মোগল সাম্ৰাজ্যৰ শাসকে হেৰেমত সোমোৱাই লৈছিল। এইবোৰ কথাৰ বাবে কিছু পৰিমাণে বিবাহযোগ্য হিন্দু যুৱতীৰ অভিভাৱক পিতৃ মাতৃয়ে কন্যাক যেনে তেনে বিয়া দি উলিয়াই দিয়াৰ চিন্তা কৰিবলৈ বাধ্য হৈছিল। কন্যাক বিয়া দিয়া মানেই কন্যা সুৰক্ষিত। বহু বিশ্লেষকৰ মতে দেশত মোগল শাসন বা মুছলমানৰ আক্ৰমণৰ আতংকগ্ৰস্ত পৰিৱেশৰ মাজতেই বাল্য বিবাহৰ দৰে ঘটনা দেশত স্বাভাৱিক হ'বলৈ লৈছিল বা বৃদ্ধি পাবলৈ লৈছিল। এক অৰ্থত সেই সময়ৰ ভাৰতবৰ্ষত হিন্দুসকলৰ মাজতো বাল্য বিবাহৰ প্ৰৱণতা অধিক হোৱাৰ কাৰণ আছিল যুৱতী সুৰক্ষিত নাছিল। কথাটো এনেকুৱাও নহয় যে ভাৰতীয় হিন্দু সভ্যতাত বিবাহৰ ধাৰণাটো আজিৰ দৰে একেই। আচলতে বিবাহৰ ধাৰণাটোৱে যথেষ্ট আকৰ্ষণীয়। প্ৰাচীন ভাৰতৰ মনুসংহিতাৰ কথা যদি আপুনি কয়, মনুসংহিতাৰ মতে প্ৰাচীন ভাৰতত আছিল 8 প্ৰকাৰৰ বিবাহ পদ্ধতি। ব্ৰহ্ম বিবাহ, অৰ্ষ বিবাহ, প্ৰজাপতি বিবাহ, গন্ধৰ্ব বিবাহ, অসুৰ বিবাহ, ৰাক্ষস বিয়া, পৈশাচ বিবাহ আৰু স্বয়ম্বৰ। স্বয়ম্বৰৰ কথা মহাকাব্য মহাভাৰতত আৰু ৰামায়ণতো উল্লেখ আছে। মনুসংহিতাৰ মতে কন্যা সন্তান কুমাৰী হোৱাৰ 3 বছৰৰ ভিতৰত বিয়া নহ'লে কন্যাই নিজেই ল'ৰা চাব পাৰে। মনুসংহিতাটো কিন্তু বাল্য বিবাহৰ কথা কোৱা হোৱা নাছিল। কিন্তু হিন্দু ধৰ্ম সভ্যতাই বা হিন্দু ধৰ্মশাস্ত্ৰই প্ৰাচীন ভাৰতত কেতিয়াও কম বয়সত বিবাহৰ পোষকতা কৰা নাছিল যদিও ইছলামিক চুলতানৰ আক্ৰমণৰ সময়ত বহু বিবাহযোগ্য হিন্দু যুৱতী ধৰ্ষণৰ বলি হোৱা ঘটনাই ব্যথিত কৰিছিল সেই সময়ৰ বহু ভাৰতীয়ক, যাৰ বাবে বহু পিতৃ মাতৃয়ে কম বয়সতে কন্যা সন্তানক বিয়া দি উলিয়াই দিয়াৰ পোষকতা কৰিছিল। অনিচ্ছাৰে হ'লেও বাল্য বিবাহৰ পুলি পোখা তেনেকৈয়ে সম্প্ৰসাৰিত হৈছিল সমগ্ৰ ভাৰতত। এয়া 11-12 শতিকাৰ ভাৰতৰ কথা কৈ আছোঁ। তাৰ পিছলৈও বহু কাহিনী আছে। দেশত ক্ৰমাৎ নাৰী সমাজৰ স্থান অৱনমিত হ'বলৈ লৈছিল। মানুহৰ আৰ্থিক অৱস্থা বেয়া হ'বলৈ লৈছিল। পুৰুষতান্ত্ৰিক চিন্তাক অধিক প্ৰাধান্য দিয়া ঘটনাৰ পাকচক্ৰত আমাৰ দেশত বাল্য বিবাহৰ দৰে ঘটনা বাঢ়ি গ'ল। দেশত বাল্য বিবাহে গা কৰি উঠাৰ আন এক কাৰণ আছিল যৌতুক প্ৰথা। অধিক বয়স হ'লে যৌতুকৰ পৰিমাণ অধিক হোৱাৰ আশংকা কৰিয়ে বহু পিতৃয়ে অনিচ্ছাৰে হ'লেও কন্যাক কম বয়সত বিয়া দি চিন্তামুক্ত হোৱাৰ কথা ভাবিছিল। সেই ভাৰতত ভাবি চাওকচোন কেনে পৰিৱেশৰ সূচনা হৈছিল। মূলতঃ মধ্যযুগতেই আমাৰ ভাৰত ভূখণ্ডত বাল্য বিবাহৰ ঘটনা অধিক তীব্ৰতৰ হৈ উঠে। তাৰ পিছলৈ আহিছোঁ। দেশত মোগল সাম্ৰাজ্যৰ বেলিমাৰ গ'ল। মোগল সাম্ৰাজ্যৰ সময়ত হোৱা সেই ঘটনাপ্ৰবাহ আজিও ইতিহাসবিদসকলে ক'ৰবাত ক'ৰবাত চেগা চুৰুকাকৈ লিখি ৰাখিছে বা এতিয়াও তেনেকুৱা ধৰণৰ তথ্য পাবলৈ আছে। ব্ৰিটিছসকল আহিল, বাল্য বিবাহ কিন্তু বন্ধ নহ'ল। সেই মধ্যযুগীয় ভাৰততেই এতিয়াও আমি বসবাস কৰি থকা যেন লগা নাইনে? ৰ'ব, প্ৰাচীন ভাৰততে থাকক। ব্ৰিটিছৰ আমোলৰ কথা ক'ব খুজিছোঁ এতিয়া। 1891 চনত ভাইচৰয় লেন্সডাউনৰ সময়ত আইন প্ৰণয়ন হ'ল, বাল্য বিবাহ বিৰোধী আইন। এছ গাংগুলীৰ প্ৰচেষ্টাত কন্যাৰ বিবাহৰ ন্যূনতম বয়স 12 বছৰ ধাৰ্য কৰি আইন প্ৰণয়ন কৰা হ'ল। তাৰ পিছত 1929 চনত আহিল সাৰদা আইন। সাৰদা আইন মতে কন্যাৰ বিবাহৰ প্ৰয়োজনীয় বয়স 14 বছৰ আৰু ল'ৰাৰ বয়স 18 বছৰ কৰা হ'ল। হৰবিলাস সাৰদাৰ প্ৰচেষ্টাত আৰু লৰ্ড আৰউইনৰ দিনত কাৰ্যকৰী হ'ল এই আইন। 1940 চনত সাৰদা আইন সংশোধন কৰি ছোৱালীৰ বিয়াৰ ন্যূনতম বয়স 15 বছৰ কৰা হ'ল। 1978 চনত মোৰাৰজী দেশাই চৰকাৰৰ বলিষ্ঠ পদক্ষেপ, আইন পুনৰ সংশোধন, ছোৱালীৰ বিয়াৰ ন্যূনতম বয়স 18 বছৰ আৰু ল'ৰাৰ 21 বছৰ কৰা হ'ল।
1992 চনত সংশোধনী আনি অপৈণত বিবাহত অভিভাৱকৰ শাস্তি ধাৰ্য কৰা হ'ল। তাৰ পিছলৈ আইন সংশোধন হৈ থাকিল। 2006 চনত হাৰদা আইন বিলুপ্ত হ'ল আৰু নতুন আইন প্ৰণয়ন হ'ল দেশত, আৰু এই আইন হৈছে 2006 চনৰ বাল্য বিবাহ বিৰোধী আইন। দেশত প্ৰথমবাৰ প্ৰণয়ন কৰা হ'ল 2007 চনৰ 1 এপ্ৰিলৰ পৰা। এতিয়া প্ৰাচীন ভাৰতৰ পৰা আহি আহি আপুনি মই 2006-07 পাই গ'লোঁ যেতিয়া, আজিৰ অসমলৈকে উভতি আহক, আজিৰ তাৰিখলৈ উভতি আহক। আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত অসমত বাল্য বিবাহ বিৰোধী কঠোৰ অভিযান চলোৱা হৈছে। হাজাৰ হাজাৰ স্বামীক ৰঙাঘৰৰ আলহী কৰাৰ শ্লোগানৰ মাজত ইতিমধ্যেই হাজাৰ অধিক স্বামী ৰঙাঘৰৰ আলহী হ'ল। থানাই থানাই দেখিছে কি পৰিৱেশ হৈছে। হঠাৎ ইছুহীন হৈ পৰা সংবাদ মাধ্যমতো নতুন ইছু এটা পাই আমাৰ সংবাদ মাধ্যমো ধৰফৰাই উঠিল। প্ৰশ্নটো হ'ল, এইবোৰ যি হৈছে বাৰু আইনে আইনৰ বাট ল'ব? চৰকাৰে ইচ্ছা কৰিলেই আইনৰ বিৰুদ্ধে গৈ কাকো একো নকৰে বা কৰিব নোৱাৰে? আইনত বাল্য বিবাহৰ বিৰুদ্ধে শাস্তিৰ বিধান কি আছে এতিয়া জানি লওঁ আহক। 2006 চনৰ বাল্য বিবাহ বিৰোধী আইনত কি আছে? প্ৰাপ্তবয়স্ক হোৱাৰ দুবছৰৰ ভিতৰত বাল্য বিবাহ বাতিল কৰাৰ সুবিধা। বিয়াৰ সৰ্বনিম্ন বয়স ছোৱালীৰ বাবে 18 আৰু ল'ৰাৰ বাবে 21 বছৰ। বাল্য বিবাহৰ বাবে জগৰীয়া লোকক 1,00,000 টকা পৰ্যন্ত জৰিমনাৰ ব্যৱস্থা। জৰিমনাৰ লগতে দুবছৰ সশ্ৰম কাৰাদণ্ডৰ বিধানো আছে। বাল্য বিবাহ ৰোধৰ বাবে নডেল বিভাগ, শিশু আৰু মহিলা উন্নয়ন বিভাগ। ইয়াৰ বাহিৰেও আৰু আছে শাস্তিৰ বিধান, মানে বাল্য বিবাহ বিৰোধী আইনে সামৰি নলোৱা আন কেতবোৰ বিষয়ে এতিয়া আপুনি জানি লওক। 2012 চনত আহিল দ্য প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট, যাক কোৱা হয় পক্সো আইন বুলি। এই পক্সো আইনৰ 5N অনুচ্ছেদত শিশুৰ বিৰুদ্ধে যৌন আতিশাজ্যৰ ক্ষেত্ৰত শাস্তিৰ বিধানৰ ব্যৱস্থা আছে। যাৱজ্জীৱন পৰ্যন্ত কাৰাদণ্ডৰ ব্যৱস্থা আছে পক্সো আইনৰ অধীনত। আনপিনে ভাৰতীয় দণ্ডবিধিৰ ইণ্ডিয়ান পেনেল কোড 375 অৰ্থাৎ 375 ধাৰাটো 18-19 যুৱতীৰে যৌন সম্পৰ্কৰ ক্ষেত্ৰত শাস্তিৰ বিধান আছে। আনকি বিয়া কৰাই যৌন সংভোগত অনিচ্ছুকতা প্ৰকাশ কৰিলেও এই দণ্ডবিধিৰ অধীনত শাস্তিৰ বিধান হ'ব পাৰে। গতিকে যিসকল স্বামীক এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ বা আটক কৰিছে তেওঁলোকৰ বিৰুদ্ধে 2006 বাল্য বিবাহ বিৰোধী আইন, 2012 পক্সো আইন আৰু ভাৰতীয় দণ্ডবিধিৰ 375 ধাৰাৰ অধীনতো শাস্তিৰ ব্যৱস্থা ন্যায়ালয়ত হ'ব পাৰে।